প্রিয় দর্শক সকল নমস্কার, আজি মই আপোনালোকর মাজলৈ মোৰ কেইটামান বনছাই লৈ আহিছো। বনছাই কৰিবলৈ মই ভাল পাওঁ আৰু মোৰ বনছাই কিটা হয়তো একেবাৰে পারফেক্ট হোৱা নাই, কিন্তু ই মোৰ এটা ভাল লগা কাম আৰু মোৰ ভাল লগা কামবিলাক আপোনালোকৰ লগত শেয়াৰ কৰি মোৰ ভাল লাগে। সেয়েহে আজি আপোনালোকৰ মাজলৈ এই বনছাই কিটা লৈ আহিলোঁ। ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আৰু যদি ভাল লাগে নিশ্চয় লাইক কৰিব। আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ। এইটো এটা বনছাই মই আপোনালোকক দেখুৱালোঁ। এটা প্লাষ্টিকৰ সৰু কণ্টেইনাৰতে মই পুলিটো ৰাখিছোঁ আৰু ইয়াৰ বয়স প্ৰায় 4 বছৰমান হৈছে। এই পুলিটোৰ নাম মই নাজানো, কিন্তু ইহঁতৰ ডালপাতবিলাক মই ফুল বিক্ৰী কৰা দোকানবিলাকত বিক্ৰীৰ কাৰণে ৰখা মই দেখিছোঁ। আৰু ইয়াৰ ডালপাতবিলাক সাধাৰণতে ডেকৰেশ্যনৰ কামত ব্যৱহাৰ কৰা হয়। আপোনালোকে যদি জানে নামটো নিশ্চয় জনাব। এয়া চাওক, মই গোল্ডেন ডুৰান্তাজোপাৰ বনছাই কৰিছোঁ আৰু এইজোপা 4 বছৰমান হ'ল। এইবিলাক সাধাৰণতে হেজৰ কাৰণে ব্যৱহাৰ কৰা হয়। এই ডালটো মই কণ্টেইনাৰটোতে গুজি থৈছিলোঁ, তাৰপিছত ইয়াক মই চেষ্টা কৰিছোঁ এটা বনছাই ৰূপ দিবৰ কাৰণে। এই এৰেলিয়াজোপা চাওক, ইয়াৰ ডাল দুটা কিমান ধুনীয়াকৈ পাক খাই গৈছে। আৰু এই এৰেলিয়াজোপাৰ প্ৰায় 5 বছৰমান হৈছে আৰু ইয়াৰ হাইটটো অলপ বেছি হৈ আছে। মই ইয়াক প্ৰুনিং কৰি ইয়াৰ হাইটটো কমাবলৈ মই চেষ্টা কৰিম। এইজোপা হৈছে মোৰ এৰেলিয়া আৰু এই এৰেলিয়াজোপাৰ পাতবিলাক দেখিবলৈ বৰ ধুনীয়া, ভেৰিগেটেড লিভছ। আৰু এই এৰেলিয়াজোপাৰ প্ৰায় 5 বছৰমানেই হ'ল, খুব জোপোহা হৈ আছে। আৰু এই এৰেলিয়াজোপাকো মই বনছাইৰ এটা ৰূপ দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু ইয়াৰ প্ৰায় মই কাটিং কৰি বহুত এৰেলিয়াৰ পুলি কৰিছোঁ। আৰু এই গছজোপা চাওঁচোন বাৰু মই কিমান দিনলৈকে ভালে ৰাখিব পাৰোঁ। মোৰ কালেকশ্যনৰ ভিতৰত আটাইতকৈ ভাল লগা প্লান্টটোৱেই হ'ল এই এৰেলিয়াজোপা। আৰু এই এৰেলিয়াজোপা 8 ইয়াৰ্ছ অ'ল্ড। কিমান ধুনীয়া হৈ আছে চাওকচোন এইজোপা। মই সময়ে সময়ে ইয়াৰ প্ৰয়োজনীয় যি সাৰ পানী দিব লাগে মই সেইখিনি দি থাকোঁ। আৰু এই এৰেলিয়াজোপাৰ কাটিং কৰি মই বহুত পুলি নতুনকৈ কৰিছোঁ আৰু খুব ভাল লাগে এইজোপা। মোৰ চাই থাকিও মই খুব ভাল পাওঁ, আশা কৰোঁ আপোনালোকেও ভাল পাব। এই এৰেলিয়াজোপা চিৰসেউজীয়া, আপুনি ঘৰৰ ভিতৰতো ইয়াক সুন্দৰকৈ ৰাখিবলৈ পাৰিব। আৰু সদায় সেউজীয়া পাতবিলাক চাই থাকিলে মনটোও ভাল লাগে আৰু ঘৰৰ ভিতৰখনো খুব ফ্ৰেছ লাগে। আৰু গতিকে আপুনিও এনেদৰে কৰি চাব পাৰিব। এয়া চাওক কিমান ধুনীয়া হৈছে দেখিবলৈ। এইটো অন্য এটা প্ৰজাতিৰ এৰেলিয়া পুলিৰ মই বনছাই কৰিছোঁ আৰু ই 3 বছৰমান হৈছে। আৰু এই এৰেলিয়াটো চিৰসেউজীয়া। বনছাইটো হৈছে জাপানীজ শব্দ। বন মানে হৈছে সৰু পাত্ৰ বা থালি আৰু ছাই মানে হৈছে গছ বা গছ ৰোৱা কাৰ্য। আৰু এইটো এটা মই এৰেলিয়া ডিনাৰ প্লেটৰ ডালৰ বনছাই কৰিছোঁ। ই 2 বছৰ হৈছে। এটা সৰু প্লাষ্টিক কণ্টেইনাৰতে মই ইয়াক ৰাখিছোঁ। আজিৰ ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰি যাব। আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আজিলৈ আহোঁ, বাই বাই।